কবিতাৰ শিৰোনাম বিষণ্ণ ৰাতিৰ ফুল। কবি হীৰেণ ভট্টাচাৰ্য। জেলিৰ কৰুণ মাতে ৰাতি যেতিয়া নিজম কৰি তোলে, বিষণ্ণ হৃদয়ৰ দিশ হাৰা অন্ধকাৰে তোমাক যেতিয়া বিচাৰি ফুৰে ৰাতিৰ প্ৰান্তৰে প্ৰান্তৰে, জোনাকৰ চকুপানী যেতিয়া গছৰ পাতে পাতে সৰে, তেতিয়া মোৰ মনৰ নিৰ্জন স্তৰেৰে তোমাৰ শৰীৰৰ কোমল সুৰভি নামি আহে অকলশৰে। সেই তন্দ্ৰাহীন অন্তৰংগ মুহূৰ্তৰ তোমাৰ অতনু সুৰভিয়ে মোক আচন্ন কৰে। প্ৰাণৰ বাটচোৰা ফুলেৰে দুৰুল খাই পৰে।